অসমীয়া ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ কুন্দুলি, এটা খুব ধুনীয়া ৰেচিপি। সাধাৰণতে কুন্দুলি আনি দুদিন থৈ দিয়াৰ পিছতে পকি যায় নহয় জানো, গতিকে আমি পেলাই দিবলগীয়া হয়। কিন্তু আজি এই ৰেচিপিটো দেখাৰ পিছত, আপুনি গম পোৱাৰ পিছত, আজি এই ৰেচিপিটো পোৱাৰ পিছত আপুনি আজিৰ পৰা পকা কুন্দুলি নেপেলাব বুলি মই নিশ্চিত। কাৰণ পকা কুন্দুলিৰ ৰেচিপিটো খুব ধুনীয়া খাবলৈ, আৰু পকাৰ লগতে আপুনি কেঁচাও মিহলাই আপুনি এই ৰেচিপিটো বনাব পাৰে। আৰু সেয়ে আজি আপোনালোকলৈ আগবঢ়াইছোঁ পকা কুন্দুলিৰ, কেঁচা আৰু পকা কুন্দুলিৰ এটা খুব ধুনীয়া খাই ভাল লগা চাটনি। গতিকে আহকচোন আজি আমি বনাওঁ পকা আৰু কেঁচা কুন্দুলিৰ এটা খুব ধুনীয়া চাটনি ৰেচিপি। আজি বনাব লৈছোঁ পকা কুন্দুলিৰ চাটনি। আৰু সাধাৰণতে কুন্দুলি আনি থৈ দিয়া কেইদিনমানৰ পিছতে পকি যায় নহয় জানো, সেয়ে ভাবিলোঁ পেলাই দিয়াতকৈ আজি চাটনি বনাই খাওঁ। আহক তেনেহ'লে বনাওঁ, একেবাৰে সহজকৈ দেখাম। প্ৰথমে এখন টাৱা ল'লোঁ, এতিয়া টাৱা গৰম হ'লে তাতে দিম মই কেইখিলামান লৈছোঁ নৰসিংহপাত। এয়া দেখিছে নৰসিংহপাত লৈছোঁ। প্ৰথমে এয়া তেল দিলোঁ আৰু এতিয়া তাতে দিম সৰিয়হ। সৰিয়হ আধা চামুচমান দিব, তাতকৈ কম দিলেও একো আপত্তি নাই। এতিয়া তাতে দিব হালধি, হালধি দিব আধা চামুচতকৈ কম। এতিয়া তাতে দিব এই নৰসিংহপাত। মই এনেকুৱা কৰি ঢাকি দিয়াৰ কাৰণটো হ'ল, নহ'লে এই নৰসিংহপাত পানী লাগি আছে যে বহুত জোৰে ফুটিব, সেইকাৰণে মই এইধৰণে ঢাকি দিওঁ। এতিয়া তাতে দিওঁ আহক এই কুন্দুলিখিনি। আৰু লগতে দিব নিমখ, নিমখ জোখমতে দিব। এতিয়া ভালদৰে লৰাই ভালদৰে ভাজি ল'ব, কাৰণ কুন্দুলি পিজলোৱা হাঁহটো থাকিলে খাই বেয়া লাগিব, গতিকে চাব লাগে ভালদৰে চাই আহে। এতিয়া ঢাকোন লগাই দিওঁ আহক আৰু আমি সিজিবলৈ দিম। এতিয়া মাজে মাজে লৰাই দিব, কুন্দুলি সিজোতে অকণমান টাইম লাগে, গতিকে 10-12 মিনিট ফ্ৰাই কৰি ল'ব লাগিব। এয়া আমাৰ কুন্দুলি আধা সিজা হ'ল। এতিয়া তাতে দিম আদা এটুকুৰা সৰুকৈ, নহৰু 3 ফুটা দিছোঁ, আৰু লগতে দিম 4-5টা জলকীয়া। আপুনি জ্বলা যিমান খাই ভাল পায় সেইমতে দিব, তাই চাওক। এতিয়া মই জলকীয়াকেইটা অলপ ফালি দিওঁ, তেতিয়া অলপ সোনকালে সিজিব। আৰু এটা কথা ইয়াতে ক'ব বিচাৰিছোঁ, আদা জলকীয়া নহৰু এইখিনি আপুনি পিচিবৰ সময়ত দিলেও হ'ব, মানে ভাজি লৈয়ে যে দিব লাগিব বুলি কোনো কথা নাই, কেঁচাকৈ দিলেও হ'ব। লৰাই দিব, ঢাকোনখন লগাই দিব আৰু অলপ সময় সিজিবলৈ দিব, আৰু আমাৰ কুন্দুলি ভাজি ৰেডি হ'ব। এয়া চাওক আমাৰ কুন্দুলি ভাজি ৰেডি হ'ল। কুন্দুলি ভাজি খুব ধুনীয়াকৈ ফ্ৰাই হ'ল। এতিয়া আমি তাতে দিম আমাৰ নেক্সট ইনগ্ৰিডিয়েণ্ট, এইখিনি হ'ল তেতেলি। এতিয়া অকণমান পকাবলৈ দিব আৰু তাৰপিছত আমি নমাই থ'ম। আৰু এতিয়া আমি মন কৰিব লাগিব এটা কথা, কাৰণ নিমখ আমি কমকৈ দি ভাজিছিলোঁ, গতিকে নিমখটো আপুনি এতিয়া চেক কৰিলেও হ'ব, নাইবা চাটনি পিচি একেবাৰে শেষত চেক কৰিলেও হ'ব, তেতিয়া দিলেও হ'ব। এয়া চাওক আমাৰ তেতেলি পানী শুকালে, আৰু এতিয়া আমি জুইটো অফ কৰি অকণমান ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত আমি ইয়াৰ চাটনি পিচি ল'ম। নিমখ আৰু লাগিব, পাছত একেবাৰে লাষ্টত দিম। মই এটা মিক্সি জাৰ লৈছোঁ, তাতে
মই পিছিব লৈছো প্রথমে দিব এই আৰু মই ইয়াতে দিলো বগা তিল এক চামচ আৰু তাতে দিম আধা চামচ নিমখ কাৰণ নিমখটো প্রথমে মই কমকে দিছিলো ওদিকে পিছাৰ সময় দিলেছো এতিয়া ঢাকনখন লগাই পিছিলম এয়া চাওক আমাৰ কুণ্ডুলি চাটনি ৰেডি হল এতিয়া এটা বাটিলে ট্ৰান্সফাৰ কৰিলো আহক এয়া চাওক আমাৰ কুণ্ডুলি চাটনি ৰেডি হল এতিয়া আপুনি গৰম ভাতৰ লগত নাইবা ৰুটিৰ লগত খাব পাৰে খুব সোৱাদ হয় খুব টেষ্টি হয় কাৰণ কুণ্ডুলি যেন নালাগে আপুনি গমেই নাপাব যদি আপুনি কুণ্ডুলি খাই বেয়া পায় আপুনি কুণ্ডুলি খাইছোঁ বুলি গমেই নাপাব গতিকে কুণ্ডুলি খাই বেয়া পোৱাসকলে এইধৰণে খাব পাৰে আশা ৰাখিছোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পালে